দৰ্শকসকল, আজি মই সৰু মাছ কেজিমান পাই বজাৰৰ পৰা লৈ আহিলোঁ। এয়া মই চৰচৰি বনাম বুলি লৈছোঁ। এয়া মই হালধি সানি দিছোঁ। হালধিখিনি মিক্স কৰি ল'ব লাগিব। প্ৰথম এয়া হালধিখিনি মিক্স কৰি লৈছোঁ। তাতে মই অকণমান নিমখো দি ল'ব লাগিব। এয়া মই নিমখ অলপ সানি লৈছোঁ। আহক মই এতিয়া গেছটো অন কৰি কেৰাহীখন পাতি দিছোঁ। মাছখিনি ফ্ৰাই কৰি লওঁ। প্ৰথম মই মাছখিনি ফ্ৰাই কৰি লওঁ। এয়া মই তেল দি দিছোঁ। তেলখিনি অকণমান গৰম হ'ব লাগিব। গৰম হৈ লওক। মোৰ তেল গৰম হৈ গৈছে। মই এতিয়া মাছ প্ৰথম ফ্ৰাই কৰি লওঁ। দৰ্শকসকল, এয়া লুটিয়াই দিবলৈ লৈছোঁ। এয়া লুটিয়াই দিছোঁ। আপোনালোকে মাছখিনি নিসিজাৰ আগতে লুটিয়াই নিদিব, কাৰণ সৰু সৰু মাছ নহয়, ভাগি যাব পাৰে। গতিকে লাহে লাহে এইদৰে লুটিয়াই দিব। মাছখিনি ভাগিলে ভাল নালাগে, নাভাগিলে দেখিবলৈও ভাল আৰু খাবলৈও ভাল হয়। গতিকে আপোনালোকে লাহে লাহে লুটিয়াই দিব। এয়া মোৰ নভগাকৈ মই লুটিয়াই দিলোঁ। এয়া মোৰ মাছখিনি হৈ গৈছে। মই এতিয়া মাছখিনি নমাই লওঁ। মাছখিনি মই এখন প্লেটত মই কাঢ়ি থৈ লৈছোঁ। দৰ্শকসকল, মই এতিয়া আলু লৈছোঁ। এই আলুখিনি মই এতিয়া ভাজিব লাগিব। মাছখিনি মোৰ ভাজা হৈ গৈছে। এতিয়া মই তেল দিয়াৰ পাছত ইয়াতে মই পচফোৰণ গুটি আৰু জিৰা গুটি কেইটামান পেলাই দিছোঁ। পচফোৰণ গুটিকেইটা ফুটাৰ পাছত মই এতিয়া পিঁয়াজখিনি মই ঢালি দিছোঁ। এয়া মই পিঁয়াজ দি দিলোঁ। পিঁয়াজখিনি এইদৰে অকণমান লৰাই দিব। লগে লগে মই ৰচুন আৰু আদা বটা পিচি থোৱা আৰু জলকীয়া গোটেইখিনি মই লগতে দি দিছোঁ। এতিয়াও মই অকণমান লৰাব লাগিব, মিলাই দিব লাগিব। এইদৰে ভাজি ল'ব লাগিব। জলকীয়া আপোনালোকে বেছি খালে আপোনালোকে বেছিকৈ দিব, কম খালে কমকৈ। আমাৰ আকৌ বেছি খাব নোৱাৰে, গতিকে মই অলপ কমকৈ দিছোঁ। মই জলকীয়া ইয়াতে সৰু সৰুকৈ কাটি দিলোঁ। এতিয়া মই আলুখিনি দি দিছোঁ। এয়া মই আলুখিনি দি দিছোঁ। মই হালধি অকণমান পেলাই দিছোঁ। এয়া মই হালধি দি দিছোঁ। মই মছলা সৰু চামুচেৰে 1 চামুচ পেলাই দিছোঁ। তাতে মই ৰং জলকীয়া অকণমান পেলাই দিছোঁ, ৰঙৰ কাৰণে। ভাল লাগে ৰং হ'লটো দেখিবলৈ। ঢাকোনখন এতিয়া মই বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি অকণমান সিজিবলৈ সময় লাগিব। বেছি সময় নালাগে, বিলাহী গলি যাব। মই ঢাকোন দি দিয়াৰ লগে লগে সিজি যাব। অকণমান পাছতে মই ঢাকোন দি দিছোঁ। মই ঢাকোনখন খুলি চাইছোঁ। এতিয়া অকণমান লৰাই দিওঁ। বিলাহী প্ৰায় হৈছেগৈ মোৰ। এতিয়া মই নিমখ দিব লাগিব। নিমখ সোৱাদ অনুসাৰে আপোনালোকে নিজে দি ল'ব।
মোৰ হেৰি ভাজি হৈ গৈছে। মই এতিয়া পানী দি দিছোঁ। পানী মই গৰম পানী ব্যৱহাৰ কৰিছোঁ, অকণমান গৰম পানী ব্যৱহাৰ কৰিছোঁ। আপোনালোকে জোখৰ অনুসাৰে দি ল'ব। মই নিজৰ জোখৰ অনুসাৰে দি লৈছোঁ। এতিয়া মই যিখিনি মাছ ফ্ৰাই কৰি থৈছিলোঁ ইয়াতে দি দিম। এতিয়া পানী দিয়াৰ পাছত অকণমান গেছটো বঢ়াই দিব। এতিয়া মই ঢাকোন মাৰি থ'ব লাগিব অকণমান সময়। আপোনালোকে এনেকৈ বনাই খাই চাবচোন, ভাল লাগে খাবলৈ। তাতে টেঙা অকণমান আপুনি দি ল'ব, খুব ভাল লাগে খাই। যদি ভাল পায় আপোনালোকে বনাই খাই চাব, খাই মোক কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। দৰ্শকসকল, মোৰ ইয়াৰ মাছৰ ৰেচিপিটো হৈ গ'ল, মই নমাই আনিলোঁ। আপোনালোকে ভিডিঅ'টো ভাল পালে বা ভাল দেখিলে লাইক আৰু শ্বেয়াৰ কৰিব। সৰু মাছ খাই সকলোৱে ভাল পায় চাগে, ভাল পাবও, কাৰণ কেলৈ সৰু মাছৰ কাঁইট নাই, সৰু ল'ৰাইও ভাল পায় খাই। গতিকে এইদৰে বনাই খাব। আজিলৈ মই সামৰিছোঁ আৰু আকৌ এটা নতুন ভিডিঅ' লৈ আহিম মই। গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়া মোৰ ভিডিঅ'টো আপোনালোকৰ ন'টিফিকেশ্যনত যাব।